নমস্কাৰ এটা বিশেষ খবৰ লৈ ষ্টুডিঅত মই প্ৰণৱ জ্যোতি বৰুৱা আপুনি গুৱাহাটী মহানগৰৰ বাসিন্দা নেকি যদিহে আপুনি গুৱাহাটী মহানগৰৰ বাসিন্দা তেন্তে এই খবৰ আপোনাৰ কাৰণে অত্যন্ত জৰুৰী গুৱাহাটী মহানগৰৰ সৌন্দৰ্যক লৈ আপুনি চিন্তাত পৰিছে যদি আপুনি চিন্তাত পৰিছে আপুনি এতিয়াৰ পৰা তাৎক্ষণিকভাৱে গুৱাহাটী পৌৰ নিগমক অৱগত কৰিব পাৰিব গুৱাহাটী পৌৰ নিগমে এক বিশেষ নাম্বাৰ মুকলি কৰিছে এক বিশেষ হেল্পলাইন নাম্বাৰ মুকলি কৰিছে সেই ফোন নাম্বাৰৰ জৰিয়তে আপুনি গুৱাহাটী মহানগৰখনৰ চাফ চিকুণতাৰ ক্ষেত্ৰত গুৱাহাটী পৌৰ নিগমক তাৎক্ষণিকভাৱে অৱগত কৰিব পাৰিব খবৰৰ জৰিয়তে এই মুহূৰ্তত সবিশেষ জনাইছোঁ এটা বিশেষ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ আপুনি গুৱাহাটী মহানগৰীৰ বাসিন্দা নেকি যদিহে আপুনি গুৱাহাটী মহানগৰীৰ বাসিন্দা এই খবৰ আপোনাৰ কাৰণে অত্যন্ত জৰুৰী মহানগৰখনৰ চাফ চিকুণতাৰ ক্ষেত্ৰত আপুনি চিন্তিত হৈছে নেকি মহানগৰখনৰ চাফ চিকুণতাৰ ক্ষেত্ৰত আপুনি কিবা চিন্তিত হৈছে যদি আপুনি চাফ চিকুণতাৰ ক্ষেত্ৰত চিন্তিত হৈছে এতিয়াৰ পৰা আপুনি তাৎক্ষণিকভাৱে অৱগত কৰক গুৱাহাটী পৌৰ নিগমক গুৱাহাটী পৌৰ নিগমে ক্ষেত্ৰত এক হেল্পলাইন নাম্বাৰ মুকলি কৰিছে আপুনি মনত ৰাখক 9127198474 এই নাম্বাৰত আপুনি মনত ৰাখক এই নাম্বাৰৰ জৰিয়তে আপুনি তাৎক্ষণিকভাৱে অৱগত কৰিব পাৰিব গুৱাহাটী পৌৰ নিগমক গুৱাহাটী পৌৰ নিগম তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব গুৱাহাটী মহানগৰখনৰ চাফ চিকুণতাৰ ক্ষেত্ৰত যদিহে আপুনি চিন্তিত হৈছে বা যদিহে আপোনাৰ গুৱাহাটী মহানগৰৰ যিকোনো অঞ্চলত কিবা লেতেৰা আপোনাৰ দৃষ্টিত পৰিছে আপুনি যদিহে আপোনাৰ দৃষ্টিগোচৰ হৈছে তেনে পৰিৱেশ বা তেনে অঞ্চলসমূহৰ ক্ষেত্ৰত আপুনি এতিয়াৰ পৰা সজাগ আৰু সচেতন হওক যিহেতু মহানগৰখন চাফ চিকুণ কৰি ৰখাৰ ক্ষেত্ৰত সকলোৰে দায়িত্ব গতিকে এই ক্ষেত্ৰত আপুনিও সহায় কৰক মহানগৰ পৌৰ নিগমক আপুনি সহায় কৰক মহানগৰখন চাফ চিকুণ কৰাৰ ক্ষেত্ৰত আপুনিও সহযোগী হওক আৰু গুৱাহাটী পৌৰ নিগমে বিশেষ হেল্পলাইন নাম্বাৰ মুকলি কৰিছে যি নাম্বাৰৰ জৰিয়তে আপুনি গুৱাহাটী পৌৰ নিগমক তাৎক্ষণিকভাৱে সহযোগিতা কৰিব পাৰিব অৱগত কৰক তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব এটা বিশেষ ফোন নম্বৰ মুকলি কৰিছে নাম্বাৰটো মনত ৰাখিব 9127198474 এই নাম্বাৰৰ জৰিয়তে আপুনি গুৱাহাটী পৌৰ নিগমক তাৎক্ষণিকভাৱে অৱগত কৰিব পাৰিব গুৱাহাটী পৌৰ নিগমে ব্যৱস্থা গ্ৰহণ কৰিব যিহেতু গুৱাহাটী মহানগৰখন চাফ চিকুণতা আৰু সৌন্দৰ্য কৰি ৰখাটো সকলোৰে দায়িত্ব মহানগৰত জড়িত সমস্যাৰ বিষয়ে আপুনি গুৱাহাটী পৌৰ নিগমক অৱগত কৰিব পাৰিব চাফ চিকুণতা বৰ্তাই ৰখাটো যিহেতু সকলোৰে দায়িত্ব গতিকে গুৱাহাটী পৌৰ নিগমে মুকলি কৰিছে এটা বিশেষ ফোন নাম্বাৰ যি ফোন নাম্বাৰৰ জৰিয়তে আপোনাৰ দৃষ্টিত যদিহে গুৱাহাটী মহানগৰী কোনো অঞ্চলত বা কোনো লেতেৰা কোনোবা পৰিৱেশ যদি আপোনাৰ দৃষ্টি হৈছে বা কোনো তেনেকুৱা দৃশ্য বা ছবি যদি আপোনাৰ দৃষ্টিগোচৰ হৈছে তেন্তে আপুনি এতিয়াৰ পৰা পৌৰ নিগম অৱগত কৰিব পাৰিব যিহেতু মহানগৰখন চাফ চিকুণ কৰি ৰখাটো কেৱল গুৱাহাটী পৌৰ নিগমৰ দায়িত্ব নহয় এই ক্ষেত্ৰত আপুনি সহযোগ কৰিব লাগিব আপোনাৰ সহযোগিতা অত্যন্ত জৰুৰী গতিকে এই সহযোগিতাৰ বাবে আপুনি সহযোগ আগবঢ়াবৰ বাবে গুৱাহাটী পৌৰ নিগমে এটা ফোন নাম্বাৰ মুকলি কৰিছে যি ফোন নাম্বাৰৰ জৰিয়তে আপুনি সকলো সমস্যাৰ বিষয়ে অৱগত কৰিব পাৰিব গুৱাহাটী পৌৰ নিগমক এই মুহূৰ্তত স্ক্ৰীণত আমাৰ নাম্বাৰটো দিয়া আছে সেই নাম্বাৰটো মনত ৰাখক নাম্বাৰৰ জৰিয়তে নাম্বাৰটো হৈছে 9127198474 এই নাম্বাৰৰ জৰিয়তে আপুনি পৌৰ নিগমক অৱগত কৰক গুৱাহাটী মহানগৰী যিকোনো অঞ্চলত যদি তেনেধৰণৰ কোনো পৰিৱেশ সৃষ্টি হৈছে তাৰ কোনো যদি পৰিৱেশ সৃষ্টি হৈছে সেই পৰিৱেশসমূহ সুন্দৰকৈ চাফ চিকুণ কৰি ৰখাৰ দায়িত্বৰ আপুনি সহযোগিতা আগবঢ়াব পাৰিব গুৱাহাটী পৌৰ নিগমে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব এই ক্ষেত্ৰত এতিয়া গুৱাহাটী পৌৰ নিগমে যিহেতু অৱগত কৰিছে যে সকলোৰে দায়িত্ব আছে গুৱাহাটী মহানগৰখন চাফ চিকুণ কৰি ৰখাটো সৌন্দৰ্য বৰ্ধনৰ কাৰণে গুৱাহাটী মহানগৰীখন চাফ চিকুণ কৰি ৰখাটো কেৱল গুৱাহাটী পৌৰ নিগমৰ দায়িত্ব নহয় এজন সজাগ সচেতন নাগৰিক হিচাপে প্ৰত্যেকৰে দায়িত্ব আছে গতিকে এই ক্ষেত্ৰত এতিয়া সহযোগিতা আগবঢ়া গুৱাহাটী পৌৰ নিগমক সহযোগিতা আগবঢ়াবলৈ আহ্বান জনাইছে গুৱাহাটী পৌৰ নিগম আপুনি তাৎক্ষণিকভাৱে অৱগত কৰক যিহেতু এটা বিশেষ হেল্পলাইন নাম্বাৰ মুকলি কৰিছে হেল্পলাইন নাম্বাৰটো আমি আপোনালোকক অৱগত কৰিছোঁ হেল্পলাইন নাম্বাৰৰ জৰিয়তে আপুনি গুৱাহাটী পৌৰ নিগমক জনাওক যে আপোনাৰ অঞ্চলত বা আপোনাৰ ডিষ্ট্ৰিক্টৰ হোৱা যদি কোনো লেতেৰা পৰিৱেশ বা অঞ্চল আছে আপুনি গুৱাহাটী পৌৰ নিগমক তাৎক্ষণিকভাৱে অৱগত কৰক গুৱাহাটী পৌৰ নিগমে এই ক্ষেত্ৰত গুৱাহাটী মহানগৰখন সৌন্দৰ্য বৰ্ধন কৰি ৰখাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াব আপোনাৰ গতিকে এই ক্ষেত্ৰত গুৱাহাটী পৌৰ নিগমক আপুনি সহযোগিতা আগবঢ়াব পাৰিব গুৱাহাটী পৌৰ নিগমে যিহেতু যি এটা নাম্বাৰ মুকলি কৰিছে বিশেষ ফোন নাম্বাৰ মুকলি কৰিছে সেই ফোন নাম্বাৰটো আমি আপোনালোকক অৱগত কৰিছোঁ নাম্বাৰৰ জৰিয়তে আপুনি তাৎক্ষণিকভাৱে অৱগত কৰক গুৱাহাটী পৌৰ নিগমক আৰু এই মুহূৰ্তত মই বিদায় লৈছোঁ পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ইনেছে এনি দায়ক নহয়